नमस्कार, मैं कुसुम कैलाश। सर्वप्रथमे समूह অসমবাসী ৰাইজক আগন্তক শারদীয় দুর্গোৎসবৰ বহু বহু আন্তরিক শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখী হৈছো। মোৰ বন্ধু দীপচন লাল বৰুৱাৰ এটা নতুন গীত দূৰ বহু দূৰ, আৰু গীতটিত দীপচনে খুব ধুনীয়াকৈ কণ্ঠদান কৰিছে আৰু খুব ধুনীয়া হৈছে গীতটি। ইতিমধ্যে টাইমছত এই গীতটি উপলব্ধ আৰু ৰিলিজ হ'ল ইতিমধ্যে, আৰু যথেষ্ট এটা ধুনীয়া গীত। আৰু গীতটিত টিউন কৰিছে পৰিণীতা গোস্বামী আৰু লিৰিক্স হৈছে প্ৰাচুৰ্য তালুকদাৰ, আৰু গীতটিৰ মিউজিক কৰিছে খুব সুন্দৰকৈ পল্লৱ তালুকদাৰ। আৰু গীতটি সেইকাৰণে খুব ধুনীয়া হৈছে আৰু লগতে খুব মনোগ্ৰাহী কৰি গীতটিৰ ভিডিঅ' প্ৰস্তুত কৰি ইতিমধ্যে টাইমছত ৰিলিজ হৈছে। আৰু গীতটিৰ ভিডিঅ' ডাইৰেকশ্যন কৰিছে আমাৰ সকলোৱে চিনাকি তিৰাপ সীমান্ত মেধি। আৰু আচলতে মোৰ ফালৰ পৰা বহু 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 শুভেচ্ছা থাকিল দীপচন লাল বৰুৱালৈ আৰু লগতে দূৰ বহু দূৰৰ টীমলৈ। আৰু আহিবলগীয়া দিনত আৰু এনেকুৱা খুব সুন্দৰ সুন্দৰ গীত আপোনালোকৰ পৰা পাম বুলি আশা ৰাখিলোঁ। ইয়াকে কৈছোঁ শেষত, পুনৰবাৰ সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ বহু বহু আন্তৰিক শুভেচ্ছা থাকিল।